रेडिशन ब्लूत जेतिया थाकी गयसिलो असमर मानुहे कुकुर खोआतो तेखेते देखि गयसे। महाराष्ट्र जी स्ट्रीट डग रास्तार कुकुरर जी उत्पात चलिसे कैसे ये कुकुरबिलाक ताले पठाई दिब लागे असमर मानुहे कुकुर खाय। कन्स्टिट्यूशनर नामत शपथ ग्रहण करि पेलाय कय जे काको आघात निदियाकै सकलोके समभाव सम्पन्न तेलके शपथ वाक्य लय। আজি जिग्नेश मेवानी एटा ट्वीट करिले जदि बरपेटात पुलिस गय पेलाय धरि आनिब पारे। पवन खेरा डांगरिया जेते एखन मिटिंगत कथा कहते जदि तेव दिल्लीर एयरपोर्टर पर आपनि जदि फ्लाइटर पर नमाय आनिब पारे। एनेकुवा एटा बर एकेबारे निलज्ज भावे कथा एटा आपुनि কৈ असमीया मानुहक तुच्छताच्छिल्य करिছে तार বাবে आमी थानात আজি এজাহাৰ দিছো। आमी आहिलो जे असमर हिमंत विश्व शर्मार अतिथि राज आतिथ्यरे रेडिशन ब्लूत थाकी जोवा महाराष्ट्रर MLA बासु कादू ओम प्रकाश बाबाराव कादू तेखेते कैसे जे रेडिशन ब्लूत जेतिया थाकी गयसिलो असमर मानुहे कुकुर खोआतो तेखेते देखि गयसे। गतिके महाराष्ट्रत जी स्ट्रीट डग रास्तार कुकुरर जी उत्पात चलिसे कैसे ये कुकुरबिलाक ताले पठाई दिब लागे असमर मानुहे कुकुर खाय। एटा पुनपटिया प्रश्नतो हिमंत विश्व शर्मा डांगरियाले आछे असम आरु असमक भारतवर्षर 5খন উন্নত राज्यत লৈ যোৱাৰ কথা আছে। আজি তাৰিখত তেখেতৰ এই অসমৰ বন্ধুৱে অসমৰ ৰাইজে কুকুৰ খাই বুলি কোৱা কথাটোত উভতি ধৰিব নে নধৰিব। অসমীয়া ৰাইজৰ ৰাজআতিথ্য দিয়াৰো মানে এটা বৰাপন আছে আৰু অসমীয়া ৰাইজক তুচ্ছ তাচ্ছিল্য কৰিলে উচিত শিক্ষা দিয়াৰো অসমীয়া ৰাইজৰ দম আছে। সেইকাৰণে আমি আজি दिसपुर थाना तेखेतर हो पेले असम प्रदेश महिला कांग्रेसर तरफर परा आमी एजाहार दिसु आरो ओसी महोदयक কৈছো जे आपुनि एतु केस रेजिस्टार करिब लागिब। कन्स्टिट्यूशन तेलुके जेतिया एजन विधायक হয় कन्स्टिट्यूशनर नामत शपथ ग्रहण करि पेले কয় যে কাকো আঘাত নিদিয়াকৈ সকলোকে সমভাৱ সম্পন্ন তেলুকে শপত বাক্য লয়। তাৰ পিছত অসমীয়া মানুহক আজি আমাৰ বিভিন্ন লৰাছলিয়ে বাহিৰত পঢ়ি থাকে ভেজিটেৰিয়ান যিবিলাক মানুহ থাকিব এনে নন ভেজ খোৱা মানুহক বেয়া পায়। তাৰ পিছত যেতিয়া কুকুৰ খাই गम पाबो तेतियाले असमिया मानुहर प्रति एटा बेलेग बिरूप प्रतिक्रिया हब पारे। हेइकारणे आमी কৈছো जे तेखेतर प्रति केस तो रेजिस्टार करी आजि जिग्नेश मेवानी एटा ट्वीट करिले जदि बरपेटात पुलिस गय पेलाय धरि आनिब पारे। पवन खेरा डांगरिया जेते एखन मिटिंगत कथा कहते जदि तेव दिल्लीर एयरपोर्टर पर आपनि जदि फ्लाइटर पर नमाय आनिब पारे। हिमंत विश्व शर्मा आजि गृह विभागर दायित्वत आछे तेव एतु खतसाहस हबने नहबो जे असम पुलिस पठाय आनि महाराष्ट्रर पर एखेतक धरि आनिब पारिब ने नोवारिब। गतिके हेइ कारणे आमार एतु हिमंत विश्व शर्मालै एटा पुनपटिया प्रश्न आछे जे हतते आपुनि 1 নম্বৰত থাকিব বিচৰা মানুহজনে অসমীয়া মানুহে কুকুৰ খায় বুলি কোৱাত আপোনাৰ নম্বৰ অৱনমিত হৈছে নে নাই। গতিকে আপুনি অতি শীঘ্ৰেই গৃহ বিভাগৰ দায়িত্বত আছে পুলিচ ইয়াৰ পৰা পঠাই তেখেতক কৰায়ত্ব কৰি আমি দিসপুৰ থানাত কেছ দিছো। আহক গুৱাহাটীৰ ন্যায়ালয়লৈ তেওঁ আহক ইয়াত আদালতত তেওঁ কেছ খেলক তেতিয়া আমি তেওঁক বুজাই দিম যে অসমৰ মানুহে আপোনাক ৰেডিশন ব্লুত আপোনাৰ হিমন্ত বিশ্ব শৰ্মা আপোনাৰ বন্ধুৱে যিটো ৰাজআতিথ্য দিছিলে এই ৰাজআতিথ্যত ক'বাত কৃপণালী হৈছিল নেকি যিটো কাৰণে আপুনি এনেকুৱা এটা বৰ একেবাৰে নিলজ্জ ভাৱে কথা এটা আপুনি কৈ অসমীয়া মানুহক তুচ্ছতাচ্ছিল্য কৰিছে। তাৰ বাবে আমি থানাত আজি এজাহাৰ দিছো আৰু থানাকো আমি তেওঁলোকৰ FIR নম্বৰটো অলপ সময়ৰ পিছত ল'ম আৰু থানাৰ পুলিচসকলকো আমি কৈছো পুলিচ প্ৰশাসনকো কৈছো যে প্ৰশাসনৰ বৰ্ডিটোৰ তলত আপুনি অসমীয়া এজন মানুহ ঘুমাই আছে অসমীয়া আত্মাত যাতে আঘাত নহয় তাৰ কাৰণে অসমীয়া অফিচাৰ হিচাপে আপুনি কাম কৰিব বুলি মই আপোনালোকক অনুৰোধ জনাইছো। কাৰণ মহাৰাষ্ট্ৰৰ কথা যদি হিমন্ত বিশ্ব শৰ্মাই মহাৰাষ্ট্ৰত যদি এনেকুৱা এটা কথা কৈ আহে হয়তো মহাৰাষ্ট্ৰৰ পুলিচে তেওঁক এয়াৰপৰ্টৰ পৰা গুৱাহাটীলৈ আহিবলৈ নিদিব। গতিকে সেইটো বৰাপন দেখুৱাবৰ কাৰণে গৃহ বিভাগৰ প্ৰত্যেকজন দায়িত্বশীল ব্যক্তিক আমি আহ্বান জনাইছো। নাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা কথা ক'ব বিচাৰিছো যে তেখেতে যিবিলাক এই যে পৱন খেৰাক যে নমাই দিলে অসমৰ পৰা পুলিচ পঠায় ত্ৰিপুৰাত ইলেকশ্যনৰ কাৰণে যে অসমৰ পৰা পুলিচ পঠাই পেলাই ইলেকশ্যন মেনেজমেণ্টত পঠাইছে পুলিচৰ কম হ'ল নেকি যে এই বাসু কাদুক ধৰিবৰ কাৰণে পুলিচ দুজন পঠাবলৈ হিমন্ত বিশ্ব শৰ্মা হাতত ফ'ৰ্চ নাই নেকি। তেওঁ পঠাওক সন্মানজনক অসমীয়া ৰাইজক কেৱল 1 নম্বৰত থাকিবলৈ গ'লে নহ'ব নহয় মানুহক তুচ্ছ তাচ্ছিল্য কৰি থাকিব তেওঁ 1 নম্বৰত গ'বলৈ গৈ থাকিব তেনেকৈ ক'লে নহ'ব নহয়। গতিকে গৃহ বিভাগৰ দায়িত্বত একচুৱেলি ফেইল মাৰিছে। তেওঁ যদি জিগ্নেশ মেৱানীক ধৰিবলৈ বৰপেটাৰ পৰা পুলিচ পঠাব পাৰে আজি বাসু কাদুক ধৰিবলৈ কিয় 4জন পুলিচৰ দল পঠাব নোৱাৰে এইটো দুৰ্ভাগ্যজনক কথা। সেইকাৰণে আমি DGP মহোদয়কো কৈছো যে আপোনালোকে সবকে এনকাউণ্টাৰ কৰে সবকে আপোনালোকে বিভিন্ন মানে কথাত আপোনালোকে পলাই গৈছে বুলি ক'লে এনকাউণ্টাৰ কৰে আপোনালোকৰ পুলিচৰ আধুনিকৰণ নাই নেকি যে পলাই যায় আপোনালোকে এনকাউণ্টাৰ কৰি দিয়ে তেওঁতো পলাই যাব নোৱাৰে। গতিকে মই DGP মহোদয়ক আহ্বান জনাইছো 4জন পুলিচ পঠাওক नाकी लगाई धरि आनक जे असमय मानुहे जे कुकुर नेखाय हे कथाटो यात तेओ क्षमा खुजी जाब लागिब तेतिया आमी असम प्रदेश कांग्रेस और महिला कांग्रेसर तरफर परा आमी खान्त हम नहले आमी ए थानार जदि एतु रेजिस्टार नकरे आमी कोर्टर माने न्यायालयर उसर चापिबर कारणे बाध्य हम।